নমস্কার, এসএম স্টাডি পয়েন্টলে স্বাগতম জানাইছো। ডিসি অফিস ধুবুরীর অধীনত 12টা পদ খালি হয়েছে। এই পদসমূহ হৈছে ডিস্ট্রিক্ট ডিসেবিলিটি রিহেবিলিটেশন সেন্টারত যিসকল ইন্টারেস্টেড আর এলিজিবল ক্যান্ডিডেট হয় তেওঁলোকে এই পদসমূহত আবেদন কৰিব পাৰিব। এই পদসমূহ হৈছে এনে ধৰণৰ ক্লিনিকেল সাইকোলজিষ্ট, ইয়াৰ পদৰ সংখ্যা আছে এটা। এডুকেশনেল কোৱালিফিকেশ্যন হৈছে এম ফিল ইন ক্লিনিকেল সাইকোলজি। এক্সপিৰিয়েঞ্চ দিছে প্ৰিফাৰেবলি উইথ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ ইন দ্য ফিল্ড অফ ডিচেবিলিটি ৰিহেবিলিটেশ্যন। আৰু ইয়াৰ যিটো মান্থলি চেলাৰী হৈছে 20,500 আৰু এইটো ফিক্সড চেলাৰী। নেক্সট পদটো হৈছে চিনিয়ৰ ফিজিঅ'থেৰাপিষ্ট বা অকুপেশ্যনেল থেৰাপিষ্ট, ইয়াৰ পদৰ সংখ্যা আছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে পোষ্ট গ্ৰেজুৱেট ইন ৰিলেটেড ফিল্ড। এক্সপিৰিয়েঞ্চ দিছে যে প্ৰিফাৰেবলি উইথ 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ। আৰু ইয়াৰ চেলাৰী দিছে 20,500 আৰু এইটো ফিক্সড চেলাৰী। নেক্সট পদটো হৈছে অৰ্থোপেডিকেলি হেণ্ডিকেপ চিনিয়ৰ প্ৰস্থেটিক, আৰু ইয়াৰ পদৰ সংখ্যা হৈছে এটা। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে ডিগ্ৰী ইন প্ৰস্থেটিক এণ্ড অৰ্থটিক প্ৰিফাৰেবলি ফ্ৰম নেশ্যনেল ইনষ্টিটিউট, আৰু ইয়াৰ এক্সপিৰিয়েঞ্চ দিছে 5 ইয়াৰ্ছ। ইয়াৰ চেলাৰী দিছে 20,500 পাৰ মান্থ। নেক্সট পদটো হৈছে প্ৰস্থেটিক বা অৰ্থটিক টেকনিচিয়ান, ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছে ITI ট্ৰেইনড। এক্সপিৰিয়েঞ্চ দিছে 2 বা 2-3 ইয়াৰ্ছ, 2 বছৰ বা 3 বছৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। আৰু ইয়াৰ চেলাৰী দিছে 14,500 পাৰ মান্থ। নেক্সট পদটো হৈছে চিনিয়ৰ স্পীচ থেৰাপিষ্ট, পদৰ সংখ্যা হৈছে এটা। ইয়াৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে পোষ্ট গ্ৰেজুৱেট ইন ৰিলেটেড ফিল্ড বা BSc স্পীচ এণ্ড হিয়াৰিং, আৰু ইয়াৰ চেলাৰী ষ্ট্ৰাকচাৰ হৈছে 20,500 পাৰ মান্থ, আৰু এইটো হৈছে ফিক্সড। নেক্সট পদটো হৈছে হিয়াৰিং এচিষ্টেণ্ট, আৰু ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিপ্ল'মা ইন স্পীচ এণ্ড হিয়াৰিং উইথ নলেজ অফ হিয়াৰিং এইডছ ৰিপেয়াৰ আৰ্মল্ড মেকিং, আৰু ইয়াৰ চেলাৰী হৈছে 14,500 পাৰ মান্থ। নেক্সট পদটো হৈছে মবিলিটি ইনষ্ট্ৰাক্টৰ, ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে মেট্ৰিকুলেশ্যন প্লাছ চাৰ্টিফিকেট ডিপ্ল'মা ইন মবিলিটি, আৰু ইয়াৰ চেলাৰী হৈছে 14,500 পাৰ মান্থ। নেক্সট পদটো হৈছে মাল্টিপাৰ্পজ ৰিহেবিলিটেশ্যন ৱৰ্কাৰ, আৰু ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে 10+2, উইথ ডিপ্ল'মা ইন CBR/MRW কোৰ্ছ অৰ 1 ইয়াৰ্ছ ডিপ্ল'মা কোৰ্ছ ইন আৰ্লি চাইল্ডহুড স্পেচিয়েল এডুকেশ্যন। আৰু এক্সপিৰিয়েঞ্চ দিছে প্ৰিফাৰেবলি উইথ 2 ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ, 2 বছৰৰ এক্সপিৰিয়েঞ্চ থকাসমূহ প্ৰিফাৰ কৰা হ'ব। আৰু ইয়াৰ চেলাৰী হৈছে 14,500 পাৰ মান্থ। নেক্সট পদটো হৈছে একাউণ্টেণ্ট কাম ক্লাৰ্ক কাম ষ্ট'ৰ কিপাৰ, আৰু ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে BCOM বা SAS। এক্সপিৰিয়েঞ্চ দিছে প্ৰিফাৰেবলি উইথ 2 ইয়াৰ্ছ, চেলাৰী দিছে 14,500, এটেণ্ডেণ্ট কাম পিয়ন কাম মেছেঞ্জাৰ, আৰু ইয়াৰ পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে ক্লাছ 8 পাছ, চেলাৰী হৈছে 9,500 পাৰ মান্থ ফিক্স চেলাৰী। নেক্সট পদটো হৈছে ফিল্ড এণ্ড পাব্লিচিটি এচিষ্টেণ্ট, পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট, চেলাৰী 9,500 পাৰ মান্থ। নেক্সট পদটো হৈছে ভকেশ্যনেল কাউন্সিলৰ কাম কম্পিউটাৰ এচিষ্টেণ্ট, পদৰ সংখ্যা হৈছে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে গ্ৰেজুৱেট, চেলাৰী হৈছে 9,500 পাৰ মান্থ। আৰু নেক্সট হৈছে এজ লিমিট দিয়া আছে, মেক্সিমাম এজ লিমিট 38 ইয়াৰ্ছ অন 1 জানুৱাৰী 2021, 2021 চনৰ 1 জানুৱাৰীত মেক্সিমাম এজ হ'ব লাগিব 38 ইয়াৰ্ছ। নেক্সট আহিল কেনেদৰে আবেদন কৰিব। যিখিনি এলিজিবল ইণ্টাৰেষ্টেড কেণ্ডিডেট হয় তেওঁলোকে ফৰ্মখন ফিল আপ কৰি DSWU ধুবুৰীত 2 কপি ফটোৰ সৈতে আৰু বাকী যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি ছেল্ফ এটেষ্টেড কৰি জমা কৰিব লাগিব।
এড্রেস ফর সাবমিশন অফ এপ্লিকেশন আছে ডিস্ট্রিক্ট সোশ্যাল ওয়েলফেয়ার অফিস ধুবুরী। এপ্লিকেশন গ্রহণ করার সময় দিয়া হয়েছে ৰাতিপুৱা 11 বজাৰ পৰা আবেলি 5 বজালৈ ৱৰ্কিং ডেইজত, আৰু লাষ্ট ডেট অফ ছাবমিশ্যন হৈছে 12 জানুৱাৰী 2022ৰ সন্ধিয়া 5 বজাত।